হ্যালো বন্ধুসকল, সকলোৱে ভালে আছে পায়? ত' মোৰ বহুত দিন হ'ল ভিডিঅ' চিডিঅ' বনোৱা নাই। ভিডিঅ' চিডিঅ' বনোৱা নাই মানে এই পৰীক্ষাৰ কাৰণে অলপ লাগি আছিলোঁ আৰু পঢ়িব লাগে ন পৰীক্ষাৰ কাৰণে। ত' ভিডিঅ' চিডিঅ' বনাই ফুৰিলে নহ'ব ন, পৰীক্ষাটো পঢ়াটো মেইন। ত' সেইকাৰণে আৰু পঢ়াত অলপ ধ্যান লাগি আছোঁ আৰু। ত' এতিয়া বৰ্তমান পৰীক্ষাটো শেষ হ'ব হৈছে আৰু আৰু এটা আছে। ত' ভিডিঅ'টো বনাম বুলি ভাবিছোঁ আৰু লাহেকৈ। আৰু মই যোৱা পৰহিৰ পৰা মানে শ্বুটিং এটাত মানে মই যোগদান দিছোঁ। ত' মানে শ্বুটিং মানে এনেকুৱা টাইপৰ এই কভাৰ ভিডিঅ' এটা, মানে এনেকুৱা মুভি টাইপৰ হ'ব। ত' তাত আয়ন মাইথং বুলি কোৱা দাদা এজনৰ লগত মই কৰি আছোঁ এই ভিডিঅ'খনক। কেমেৰামেন কৰিছোঁ বাৰু বিয়েনে, আৰু সৰু সুৰা চিন আছে মোৰ। ত' তাতে মানে সেই ভিডিঅ'খন আপোনালোকে চাব বুলি মই আশা কৰিছোঁ। ত' ভিডিঅ'খনৰ মই লিংকটো আপোনালোকৰ ডিছক্ৰিপশ্যনত দি দিম। ত' ভিডিঅ'টো গৈ মেলি চাব, বৰ্তমান আপলোড দিয়া নাই এতিয়ালৈকে। ত' দিব আৰু দুদিনমান সময় আছে, তাত লিংকটো দি দিম, আপোনালোকে গৈ চাব। ত' মই ভিডিঅ' চিডিঅ' বনোৱা নাই বাৰু। ত' এতিয়া মই লাহেকৈ আৰু ষ্টাৰ্টিং দিম দুদিনমান পাছত। ত' সকলোৱে ভালকৈ থাকিব আৰু মোৰ ভিডিঅ'খিনি চাই থাকিব। ত' বাই বাই।